কিমান চোকা ৰোড, বাপৰে! চোকা ৰোডত ক'ত যোৱা চাইকেল লৈ? চকচোন বেলিটো চক, মাই গড, আজি স্কুল বন্ধ দি দিছে, ইমানেই ভয়ংকৰ চোকা, বাপৰে! ইয়াত ভৰি দিব পৰা নাই, এনেকুৱা চোকা ৰোড, বাপৰে! আই পিছফালে চাইকেল চলাবলৈ আহিছে, দেখিছেনে? পিছফালখন ঠাণ্ডাই ঠাণ্ডা গোটেইখন, বাৰু ইমান গৰমত পদিনাৰ চাটনিকণেৰে ভাতকণ খাবলৈ কেনেকুৱা লাগে ৰ'দত? তো মই এটা আইডিয়া কৰিছোঁ, অকণমান আমবিলাক বেছি বেছিকৈ থাকোঁতে সংৰক্ষণ কৰি থৈ দিওঁ, নহয়নে? তো ধেৰে আম আছে, তলত আম পচি গৈছে, পৰি পৰি দেখিছেনে এইবিলাক? এতিয়া চাওক, ইয়াৰে মই অলপমান ছিঙি লওঁ আম, পদিনাৰ চাটনিকণত অন্তত আমখিনি দিবলৈ, একো নহ'লেও বছৰ জুৰি সংৰক্ষণ কৰি থ'ব পাৰে। মই তলত তলতে আছে, এইবিলাক ছিঙি লওঁ, তাৰপিছত দেখাই আছোঁ কি কৰোঁ। এজোপা আম আছে পূৰা মিঠা, কলিৰ পৰা মিঠা এজোপা, দেখিছে? মই ধুই পেলাই এইবিলাক ৰ'দত দি থৈছোঁ, চাব হা, বটল পূৰা ধুই ধুই ৰ'দত দি থৈছোঁ পূৰা শুকাবলৈ, ৰ'দটো চক না। পাছফালে গছৰ পৰা অলপ কেঁচা জলকীয়া লাগিব দুটামান, কেঁচা জলকীয়া লৈ লওঁ মই। নেমু এটাও লৈ লওঁ, অকণমান ৰস লাগিব, মাটিত নেমুবিলাক লাগি আছে, খুব বেছি ৰস হোৱা নাই, হ'লেও খাই আছোঁ আৰু এনেকৈ। এইটো ৰস ওলাবনে বাৰু, নোলালেও নহয়। আজি দুটামান আম অলপ বিহনাত পিহি খাম, জলকীয়া দি মেলি। আৰু এইকেইটা আম মই আপোনালোকক দেখাবৰ কাৰণে ল'লোঁ, তো মই পিছত বনাই থাকিম, অলপ ডাঙৰ বৈয়ামৰ প্ৰয়োজন, চিচা বৈয়ামৰ প্ৰয়োজন, তো মই অকণমান ঠিক কৰি ল'ব লাগিব। এতিয়া মই অকণমান দেখাই লওঁ, আপোনালোকক পিছত বনাম। এইটো যে আনিছিলোঁ পকা আম, চৰি পকা আম নহয়, এইটো কেঁচাতে খুব মিঠা আমটো কৈছিলোঁ যে, আগফালে থকা গছজোপা চাব হা, খাই দেখাম, তাৰমানে কলিৰ পৰা মিঠা, এইটো অকণমান খাই দেখাম দেই, মই খুব টেঙা খাব নোৱাৰোঁ, পিছে চাব দেই, দেখিছে? চৰি হা, অকণমান দেখালোঁ, এনেই মানে আমটো দেখাইছিলোঁ, তো এইটো তাম আম টেঙা, এতিয়া কেঁচাতে, তো টেঙা আমটো অকণ ভাল লাগে সংৰক্ষণ কৰি, বিশেষকৈ মই সংৰক্ষণ কৰিছোঁ যে তাৰমানে কেঁচা কেঁচা আম হৈ থাকিব, আপোনালোকৰ চাব তো সিজি নাযায় ভালকৈ। এতিয়া মই ভালকৈ এইটো ধুই পেলাই মুচি ল'লোঁ, দেখিছে নহয় আমটো, এইটো লেঙেৰা আম বুলি কয় যে। মই এইটো কি কৰিছিলোঁ জানে, প্ৰথম লগাওঁতে যিটো আমি কিনি আনো নহয় আমটো, য'ত পানী থাকে, পানীৰ নলাৰ কিনাৰতে মই দি থৈছিলোঁ গুটি, তো হৈ গ'ল আমাৰ ওচৰত। কেঁচাতে অকণমান টেঙা হয়, কিন্তু পকিলে তাম আম ধুনীয়া, খুব ধুনীয়া গোন্ধ, গোন্ধটোতো মানে কেনেকুৱা, মানে খাই দিম নিচিনা। তো মই এনেকুৱা কাটি লওঁ, আপোনালোকক দেখাইছোঁ অকণ ধুই পেলাই, ভালকৈ মই কাটি পেলাই দেখাই আছোঁ হা, মানে দীঘল দীঘলকৈ কাটি ল'লোঁ, অলপমান ৰং ধৰি আহিছে গুটিটো, কিমান চেপেটা চাওক, একেবাৰে পাতল হয় এই আমবিধ খাবলৈ। এইবাৰ তেনেহ'লে লগাই ল'ব হা, ভাটি আম যিবিলাক কিনা পায়, তো গুটি দি থ'বচোন, হৈ যায়, মই নিজেই আমাৰ ঘৰত তেনেকুৱা হৈছে মানে। এতিয়া চাওক, এইখিনি সংৰক্ষণ কৰিবলৈ মই চাৰিটা আম লৈছিলোঁ, চাৰিটা আমত মই প্ৰতিটো আমত দুচামুচকৈ নিমখ দিম, তো এইখিনি মই বিশেষকৈ আচাৰো নবনাওঁ, দুচামুচকৈ মুঠ আঠ চামুচ মই ইয়াত কি এড কৰিম, 8 স্পুনফুল ফৰ মেংগ'জ, 3 মই দি লওঁ, বিশেষকৈ মই এইখিনি পদিনা চাটনি বা এনেকুৱা চাটনি টাইপৰ বনাবৰ কাৰণেহে থৈছোঁ, গতিকে 8 চামুচ হৈ গ'ল আৰু। এতিয়া চাওক, 1 গিলাচ মই পানী লৈছোঁ, 1 গিলাচকৈ অলপ কম চাওক, আন্দাজ মতে ল'ব আৰু ন, তো এইখিনি মই ইয়াতে দিলোঁ চাওক। 5 মিনিটমান খুব মই উতলিবলৈ দিম পানীখিনি, বটলটো
পুরা হিট হয়ে আছে, একো নাই, ঠান্ডা হবলে দিম, একদম পানি অকনো নাই, শুকান। এটা মই এনেকুৱা এনেকুৱাকৈ বটলটোত ভৰাই সেট কৰি ল'ম পুরা, কারণ ইমানটোতে মোৰ এইখিনি জুৰিব লাগিব, দীঘল দীঘলকৈ মই এনেকুৱা সেট কৰি লওঁ। এইখিনি হেচি ভৰালো, মাজত এইখিনি খালি থাকিলে, তো অলপমান টুকুৰা থাকি গ'ল, এইখিনি মই টুকুৰা টুকুৰা কৰি ইয়াত দি দিওঁ। এতিয়া এইখিনি ভৰাই ল'লোঁ, এতিয়া মই ইয়াতে দিছোঁ কেঁচা জলকীয়া চিঙি অনা, দেখিলে ন, অকণমান ফ্লেভাৰটো ভাল লাগিব, আচাৰখিনি গোন্ধটো এনেকুৱা মজা হ'ব। তো অলপ অলপ মই কাটি কাটি এনেকুৱা কেঁচা জলকীয়া ইয়াত ভৰাই দিছোঁ। এতিয়া উতলিয়াই আছে, সব অফ কৰি দিওঁ আৰু, হৈ গ'ল। ঠাণ্ডা পানী দি পেলাই এইখিনি মই ঠাণ্ডা কৰিছোঁ, অলপ একেবাৰে ঠাণ্ডা, সোনকালে ঠাণ্ডা হ'ব, তেতিয়া একেবাৰে ঠাণ্ডা কৰিব লাগিব পানীখিনি। নেমুটো যে আনিছিলোঁ, তাৰো মই এক চামুচ দি দিম ৰস ইয়াত, বেছিকৈ ৰস নোলায়, এক চামুচৰ মানে ওলাব, দহ চেপি দি দিছোঁ চব মই এইখিনি। একেবাৰে ঠাণ্ডা হৈ গ'ল, চাইডে চাইডে বাতিটোৰ চব কেনেকুৱা নিমখৰ হেৰি লাগি আছে, বগা বগা হৈ গৈছে। তো বহুতেই উতলালোঁ মই, এতিয়া ইয়াত এইখিনি একেবাৰে ভৰ্তি হোৱালৈকে দি দিব। পানীখিনি কিমান আন্দাজত দিছিলোঁ, চব গৰম কৰিছিলোঁ মই, একদম জোখমতে হ'ল, ডুবি থাকিব লাগিব আটাইখিনি। আৰু এইখিনি এটা কাম কৰিব, আপোনালোকে একেবাৰে ঠাণ্ডা জেগাত থ'ব। আম ৰেডি হৈ গ'ল মোৰ, এতিয়া যেতিয়াই মন যায় মই পদিনা চাটনি বনাব পাৰিম, বছৰটোৰ যি সময়ত হ'লেও। তো এনেকুৱা ৰাখি থ'ব, কিন্তু ঢাকনিখন টাইটকৈ মাৰিব, আৰু ফ্ৰিজত নহ'লে বা একদম ঠাণ্ডা ঠাইত ৰাখি থ'ব, য'ত খুব ঠাণ্ডা হয়, ৰ'দত নিদিব। কিন্তু কেনেকুৱা পালে ভিডিঅ'টো ক'ব হা। আজিলৈ বহুত বহুত মংগল কামনা কৰি ধন্যবাদ।